একদম এইটো ধেমালি কৰা নাই, একদম চিৰিয়াছ। মানে মোৰ বহুতেই বেছি ভয় লাগি আছে। আৰু এইপিনে কিবা কিবি ৰুম বনোৱা আছে সৰু সৰু। কি হয়? আজিৰ ব্লগটো একদম খাতাৰনাক ব্লগ হ'ব। আপোনালোকে প্ৰথমত দেখা পালে আজিৰ ব্লগটো একদম হৰৰ ব্লগ হ'ব, ভূতৰ ব্লগ হ'ব। আৰু যোনে যোনে যাৰ যাৰ হাৰ্টৰ প্ৰব্লেম আছে, যাৰ যাৰ ভয় লাগে এনেকুৱা এটা বস্তু চাবৰ কাৰণে প্লিজ আপোনালোকে এই ভিডিঅ'টো ইয়াৰ পৰা নাচাব। আৰু যোনে যোনে সৰু মাইনা বাবুহঁতে চাই আছে প্লিজ আপোনালোকে আপোনালোকৰ মা দেউতাৰ লগত চাওক, কাৰণ আজিৰ ব্লগটো একদম ডেঞ্জাৰ হ'ব। মোৰ নিজৰো মানে ভয় লাগি আছে আজিৰ ব্লগটো বনাবলৈ। আপোনালোকে পিছফালে দেখা পাইছে যোনে যোনে খানাপাৰা আৰু যোনে যোনে খানাপাৰাৰ এই ৰাস্তাটো অহা যোৱা কৰে গুৱাহাটীৰ, এই বিল্ডিংটো নিশ্চয় দেখা পাইছে আপোনালোক। আৰু এতিয়া আমি এই বিল্ডিংটোৰ ভিতৰলৈ যাবলৈ চেষ্টা কৰিম। মই আছোঁ, ৰূপম আছে আৰু মোৰ বন্ধু নিকো আহিছে। আমি তিনিজনে এই বিল্ডিংটোৰ ভিতৰত যাবলৈ চেষ্টা কৰিম। বহুতে বহুত ধৰণৰ কথা কয় যে এই বিল্ডিংটোত কিবা ভূত প্ৰেত আছে বুলি। প্ৰথমতে কওঁ যে এই বিল্ডিংটো এটা মানে 5 ষ্টাৰ হোটেল এটা বনাই আছিলে। কিবা অলপ প্ৰব্লেমৰ কাৰণে, কি প্ৰব্লেম নাজানো মই, কিবা এটা প্ৰব্লেমৰ কাৰণে বহুত দিনৰ পৰা এই বিল্ডিংটো ৰখি আছে। আৰু বহুতে কয় যে ইয়াতে ভূত প্ৰেত আছে আৰু ইয়াতে বহুত মানুহ মৰিছে কাম কৰি থাকোঁতে, এনেকুৱা বিভিন্ন ধৰণৰ কথা আছে। মই লাষ্ট এটা মোৰ কেম্প কৰা ভিডিঅ'ত মই অলপমান দেখাইছিলোঁ, তেতিয়া মোক বহুতিলে। কিন্তু তাতে মই শুনা পাইছোঁ বহুত কিবা কিবি মানুহ কাম কৰি থাকোঁতে মৰিছিলে বা কিবা এনেকুৱা ঘটনা ঘটিছিলে। ৰাতি তাতে অলপ কিবা প্ৰব্লেমো হয় বুলি শুনা পাইছিলোঁ। মই ইমান চিয়'ৰ নহয়। এইপিনে আপোনালোকে দেখা পাইছে এইটো, যোনে যোনে ইয়াৰ আশে পাশে থাকে এইটো গম পাব নিশ্চয়। এই বস্তুটো কিবা এটা আছে ইয়াতে ৰহস্য। তেতিয়া মোক বহুতে কৈছিল যে ইয়াতে আহি কিনে এই জেগা ঠাইখিনি অলপ এক্সপ্ল'ৰ কৰিবলৈ, সেইকাৰণে মই আহিলোঁ আজি এক্সপ্ল'ৰ কৰিবলৈ। বহুত মানুহ ইয়াতে ৰাতি কিবা আৱাজ ওলায়, কিবা চাউণ্ড ওলায়, এনেকুৱা ধৰণৰ বহুত কথা শুনা পাইছোঁ। বেছমেণ্টৰ পৰা বোলে চাউণ্ড ওলায় ৰাতি কিবা কিবি, মানে ভয়ানক চাউণ্ড। এইবিলাক চাউণ্ড মানে যিকোনো মানুহে সহ্য কৰিব নোৱাৰে, ভয়তে কিবা অৱস্থা হৈ যাব। সেইটো কাৰণে আমি দুইজনে যাওঁ, গৈ কিনে আমি ভিতৰত যাবলৈ হয়, ভিতৰত যাম। আৰু নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। সঁচাকৈ মোৰ কিবা এটা ভয় লাগি আছে, একদম খাতাৰনাক জেগাত আছোঁ, বহুত বেছি ভয় লাগি আছে। আজিৰ ব্লগটো বহুত ইণ্টাৰেষ্টিং হ'ব। আৰু মই ইয়াতে ভূত আছে বুলি কোৱা নাই, মই জাষ্ট এটা এনেই জেগাখিনি ডেঞ্জাৰ অলপ মই এক্সপ্ল'ৰ কৰিবৰ কাৰণে আহিছোঁ। আৰু মই এইবিলাক ভূত চুতৰ ওপৰত মই ইমান এটা বিশ্বাস নাই, কিন্তু তথাপিতো মই ভাবোঁ যে যদি ভগৱান আছে, ভগৱানক আমি বিশ্বাস কৰোঁ, ভগৱান যদি আছে তেনেহ'লে ভূতো অভিয়াছলি থাকিবই। কাৰণ পজিটিভ এনাৰ্জি যদি আছে, নেগেটিভ এনাৰ্জিও থাকিবই। আপোনালোকে কি ভাবে, ভূত আছে নে নাই? আমাৰ এই পৃথিৱীত ভূত বস্তুটো আছেনে নাই আপোনালোকে কি ভাবে প্লিজ কমেণ্ট কৰি জনাব। একদম এইটো ধেমালি কৰা নাই, একদম চিৰিয়াছ। মানে মোৰ বহুতেই বেছি ভয় লাগি আছে। আৰু এইপিনে কিবা কিবি ৰুম বনোৱা আছে সৰু সৰু। কি হয়? পাইছোঁ এই ব্লগটো মানে মই বহুত সাহসত বনাব আহিছোঁ। আৰু যোনে যোনে এই জেগাটোৰ কথা জানে আপোনালোকে নিশ্চয় জানিব। বেছমেণ্ট, এতিয়া মই আছোঁ একদম বেছমেণ্টৰ তলত আছোঁ একদম। কি চাউণ্ড এতিয়া পানী চাউণ্ড, এইটো পানী টেংকি চাউণ্ড হয়। বেছমেণ্ট হয়, মেইন বেছমেণ্ট মানে আণ্ডাৰগ্ৰাউণ্ড, একদম বিল্ডিঙৰ এইটো আণ্ডাৰগ্ৰাউণ্ড হেৰি হয়। পানীৰ চাউণ্ড হয় কিবা। কৈছোঁ ভয় লাগে, কিবা ফোঁচকে যদি ওলাই আহে।
ইয়াতে মানে মই শুনা মতে এটা কাম যেতিয়া চলি আছিল এতিয়াওতো কাম কৰিব পৰা নাই মানুহবিলাকে কাম কৰিব নাপায় কৰিব নোৱাৰে বুলি শুনিছোঁ বহুত ডিষ্টাৰ্ব হয় কিবা কিবি শব্দ ওলায় আৰু ইয়াতে বহুত কাম কৰি থাকোঁতে মানুহ মানে মৰিছেও ইয়াতে ঢুকাইছেও ন নিকো ভাই ঘৰত এনেকৈ বস্তুটো বিধ সেইটো চাওক মোৰ বিধ মা কচম এইটো দেখা পাই ভয় খাই গৈছিলোঁ এইটো জোতাটো অকল এটা জোতা এনেকৈ ওলাব লাগে হা না কিবা এটা বেলেগ এটা মোৰ ফিলিংছ আহি গৈছে বেলেগ এটা ফিলিংছ আহি গৈছে বাপৰে বাপ আমিতো এতিয়া একদম বেছমেণ্টত আছোঁ কিন্তু ইয়াৰ তলতো মানে আণ্ডাৰগ্ৰাউণ্ড এইটো চাগে পাৰ্কিঙৰ কাৰণে বনোৱা হৈছিল কাৰণ এই মানে জেগাখিনি হোটেলৰ নামতে বনোৱা হৈছিল আৰু এতিয়া আমি একদম পাৰ্কিঙত গৈ আছোঁ মানে তলত একদম তলত মানে তলত নাযাওঁ দেই এই ঠাইত আহি কিনে কোনোবা হয়তো ভিডিঅ' বনাব পাৰে কিন্তু এই জেগাটোত যাব কাৰো সাহস নাই বেছমেণ্ট এইটো মেইন বেছমেণ্টৰ ওপৰত ঘৰ তাৰ তলততো আণ্ডাৰগ্ৰাউণ্ডলৈকে কিবা কিবি শব্দ আহি আছে এইফালেদি কিবা পাইপৰ শব্দ হ'ব চাগে কিবা পানীৰ পাইপ চাইপ এনেকুৱা টাইপৰ কিবা শব্দ হ'ব ইয়াতে কোনো আহাই নাই আমি ইমান তলত গুচি আহিছোঁ ন মইতো ভূত চুতক এনেকৈ বিশ্বাস নকৰোঁ তথাপিতো এনেকুৱা জেগাত অহাৰ পিছত আপোনাৰ যিমানে ভূতক বিশ্বাস নকৰা মানুহ নহওক কিয় ভয় লাগিবই আপোনালোকে এইফালে দেখা পাইছে পুৰা এইটো গ্ৰাউণ্ড ফ্ল'ৰ হয় আৰু ইয়াতেহে মেইন মানে সেই শব্দবিলাক ওলায় আৰু মই ভাবোঁ যে যদি আছেও মানে ইয়াতে ভূত চুত আপোনালোকক আমি ডিষ্টাৰ্ব দিব অহা নাই আপোনালোকে আপোনালোকৰ জেগাত থাকক আমি ইয়াৰ পৰা যাওঁ জেগাটো সঁচাই ভয় লাগিছে চশমাটো কৰিলোঁ বেছমেণ্টটো আপোনালোকে ইয়াতে নাহিবই এই জেগাখিনিত আপোনালোকে নাহিবই কিবা এটা ভাল লগা নাই মানে কিবা এটা সেইকাৰণে আমি এতিয়া বেছমেণ্টৰ পৰা বেলেগ এটা জেগাত গৈ আছোঁ সঁচাকৈ বহুত বেছি ভয় লাগি আছে আৰু মই এইটো ব্লগত এইটো মই দেখাব বিচৰা নাই যে ইয়াতে কিবা বেয়া শক্তি বা ভূত আছে কিবা আছে এইটো মই দেখাব বিচৰা নাই জাষ্ট মই এই ঠাইটোৰ কথা বহুত শুনি আছিলোঁ আজি এক্সপ্ল'ৰ কৰিব পাৰিলোঁ প্ৰিয়ম নিকো আৰু মোৰ ভাইটি ৰূপমৰ লগত এতিয়া একদম ওপৰত গৈছোঁ টপ যিটো বিল্ডিঙৰ একদম টপত আমি যাবলৈ চেষ্টা কৰি আছোঁ এইটো চাগে এইটো আৰু আপোনালোকে এইফালে দেখা পাইছে এইটো হ'ল খানাপাৰা ফ্লাইঅভাৰ আৰু ইয়াতে চাগে যেতিয়া বিল্ডিংটো বনাই আছিলে এইটো চাগে চুইমিং পুলৰ কাৰণে চাগে এনেকৈ কিবা এটা বনাইছিল চাগে চুইমিং পুলৰ কাৰণে এনেকুৱা জেগাত ভাল তুমি নকৰিবা না আকৌ ঘপকৈ ভয় খুৱাবৰ কাৰণে ক'ত আছা ফাল্টুমিকে কৰাবে ৰূপম এই আহা না ফাল্টুমিকে বৰ গম পাইছোঁ দিয়া মোক ভয় খুৱাব খুজি আছা ভয় খুৱাব খুজি আছে মই গম পাইছোঁ ক'ত আছা বে তাতে আছা নেকি কি ফাল্টুমি এইবিলাক ফাল্টুমিকে কৰা কি ফাল্টুমি কেনে লাগে
ইয়াতে যদি ভূত চুত আছেও ভূতে ভাবিছে চাগে আজি কোন আহিছে আজি ব্লগ বনাব তো ভাই ইয়াৰ মাই গড এইটো জেগা আপোনালোকে দেখা পাইছে পুৰা দূৰ তো এনেকুৱা চাইডে চাইডে ৰুম আৰু একদম আন্ধাৰ একো নাই তো এইটো সঁচাকৈ নেক্সট লেভেল ভূতৰ জেগা ভূত ভাই মই একো কৰা নাই দেই মই যাওঁ এতিয়া আমি একদম আৰু এটা ওপৰত ভাল এটা লোকেশ্যন আছে সেইটো লোকেশ্যনটো চাবলৈ গৈ আছোঁ আৰু আপোনালোকে ভিডিঅ'টোত চাই ইমান গম নাপাব পাৰে ইমান ভয় নাখাবও পাৰে কিন্তু এই ঠাইত আহি কিনে মোৰ সঁচাকৈ নিজৰ এটা কিবা এটা ভয় এটা মানে এটা বেয়া ভাৱ এটা আহি আছে ভূতৰ ভিতৰৰ পৰা এতিয়া আমি একদম ওপৰলৈ যাবলৈ চেষ্টা কৰি আছোঁ অ'কে আমি এতিয়া একদম ওপৰত আহি পালোঁ বিল্ডিঙৰ একদম লাষ্ট ফ্ল'ৰ হয় আপোনালোকে দেখা পাইছে বিল্ডিংটো দেখোঁতে মানে কিবা এটা ভয়ানক যেন লাগে বহুত দিন কাম ৰখি থকাৰ কাৰণে হ'ব পাৰে আৰু এনেকুৱা জেগাত দিনত আহোঁতে ইমান ভয় লাগিছে এইফালে কি আছে পুৰা একদম তলত গাঁথা আছে দিনত আহোঁতে ইমান ভয় লাগিছে ৰাতি আহিলে এনেকুৱা কেনেকুৱা লাগিব আৰু মইতো ভূত চুত ইমান ভয় নকৰোঁৱে ভূত চুতক মই ভয় নকৰোঁৱে একদম মাই গড নামি যাওঁ আৰু আপোনালোকে দেখা পাইছে এইফালে মোৰ পিছফালে আছে ড্ৰিমলেণ্ড এইটো ড্ৰিমলেণ্ড এতিয়া আমি বিল্ডিঙৰ পৰা নামি আছোঁ আৰু নামাৰ ৰাস্তাটো অহা ৰাস্তাটোতকৈ ডেঞ্জাৰ মানে কেমেৰা অন আছে ন চবৰে কেমেৰা অন থবা একদম আজি মানে পুৰা ভালকৈ এক্সপ্ল'ৰ কৰি দিছোঁ ভুটীয়া মহিলা এনেকুৱা এক্সপ্ল'ৰ কোনো কৰা নাই কিন্তু ন কোনো কৰা নাই যদি আমি ভালে ইয়াৰ পৰা বাচি যাওঁ তেতিয়া আপোনালোকে নিশ্চয় ফুটেজ চাব পাব আৰু আমি এই আন্ধাৰ আৰু আমি মাত্ৰ চিৰি দি আহি থাকোঁতে পূৰা আঢ়ৈ মিনিট আন্ধাৰ ৰাস্তা দি আহিলোঁ একদম পূৰা বুকুত ঢকঢকাই গৈছিল এতিয়া আমি পোহৰ আহি পালোঁ আৰু সঁচাকৈ সেই আন্ধাৰ জেগাখিনিত আহোঁতে অলপ ফাটি গৈছিলে কিন্তু আৰু এটা বস্তু কি জানানে ভয়ে ভূতে ভয় মেইন কথা কি এইখিনি জেগাত যদি ভয় কৰিলে হয় মানে আমি যদি ভয় মানে কিবা কিবি বেলেগ ভাবি থাকিলোঁ হয় আহিব নোৱাৰিলোৱে হয় আৰু আমি অকল আমি কেইজনে অহা নাই আমি অকল অহা নাই আমি পূৰা আহিছোঁ আমি পূৰা গেম হৈ আহিছোঁ মানে কেইজন আহিছিলোঁ কিন্তু ভয়তে বাকী কেইজনে যোৱা নাই সিহঁতে ভয় খাইছিলোঁ সিহঁতে ভয়তে যোৱা নাই আমি পূৰা এক্সপ্ল'ৰ কৰি চ' এইটো ব্লগটো ইয়াতে শেষ কৰোঁ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু আপোনালোকে ভয় খাইছেনে নাই এই ব্লগটো চাই পেলাই জনাব মোৰো অলপ অলপ ভয় লাগিছে এই ব্লগটো বনাওঁতে তথাপিতো মই অলপমান সাহস যাতে আপোনালোকৰ কাৰণে ব্লগটো বনাবলৈ চেষ্টা কৰিলোঁ আৰু আপোনালোকে মোক এনেকুৱা ডেঞ্জাৰ ব্লগ বনাবলৈ নিদিব আৰু এই ঠাইখিনিৰ ওপৰত মই একো মতামত নিদিওঁ ইয়াতে কিবা আছে নাই সেইটো মই একো নাজানো যদি আপোনালোকে জানে কমেণ্ট কৰি জনাব আৰু ভূতৰ ওপৰতো মই একো কমেণ্ট নিদিওঁ ভূত আছে নাই এইবিলাক মই একো নকওঁ যদি আপোনালোকে ভাবে আছে কমেণ্ট কৰি জনাব আৰু যদি নাই কমেণ্ট কৰি জনাব আৰু কোনে ভূত দেখা পাইছে মইতো আজিলৈকে ভূত চুত এইবিলাক দেখা পোৱা নাই আপোনালোকে যদি কোনোবাই ভূত দেখা পাইছে আৰু ভূতৰ ওপৰত যদি বিশ্বাস আছে আৰু এনেকুৱা ধৰণৰ যদি কিবা কাহানী আছে আপোনালোকে কমেণ্ট কৰি জনাব পাৰে চ' এই ভয়ানক ঠাইৰ পৰা বিদায় লওঁ আমি এই ভয়ানক ঠাইৰ পৰা যাওঁ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ লগত নতুন জেগাৰ লগত আৰু জেগাটো সঁচাকৈ বহুত ভয়ানক জেগা চ' লগ পাম এটা নতুন ভিডিঅ'ৰ লগত নতুন জেগাৰ লগত টিল দেন টাটা বাই বাই ভূতে ভাবিছে আজি কোন আহি গ'ল এইকেইটা আপোনালোকে ভয় খাইছে মই জানো বহুতে ব্লগটো যদি ৰাতি চাই আছে 100%ৰ 90% আপোনালোকে ভয় খাইছে মই জানো ভয় খাই লাভ নাই ভয়ে ভূত চুত ইমান বিশ্বাস কৰিব নালাগে মানুহৰ মানে কি ভয়টোৱেই ভূত আৰু কি ক'ম কিন্তু অলপ ভয় লাগিছে ভিতৰত চ' বাই বাই সেইটো জেগাৰ পৰা
যেতিয়া মই এডিট কৰিম এই মিউজিকটো দিমেই মই গম পাইছেনে ব্লগটো ভুটীয়া মিউজিক এইটো ৰ'বা মনে আৰু মোৰ বহুত কিন্তু মাৰি দিবা হা সঁচাকৈ ধেমালি একদম এইটো ধেমালি কৰা নাই একদম চিৰিয়াছ মানে মোৰ বহুতেই বেছি ভয় লাগি আছে আৰু এইপিনে কিবা কিবি ৰুম বনোৱা আছে সৰু সৰু যাই আছোঁ আহক আহক তুমি মাতটো দিছা আহিছোঁ নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আমি ইয়াৰ পৰা যাওঁ জেগাটো সঁচাই ভয় লাগিছে বা চশমা আনি দিয়ে ভাই কোনবাই চশমা আনি দিয়ে